স্যার আজি বরাক অহার মানে প্রথম তো কারণ কি স্যার স্যার এক্সকিউজ মি স্যার আজি যে আপনি বড় মানে রাতেপা আছে বরাকত কি কারণে আছে বা কি করব বরাকত মই এজন দলৰ সাধাৰণ সম্পাদক আৰু দলৰ সাধাৰণ সম্পাদক হিচাপে দলৰ সংগঠনটো গোটেই ৰাজ্যখনত সমৃদ্ধ শক্তিশালী কৰাটো আমাৰ দায়িত্ব আৰু বৰাক আমাৰ অতি মৰমৰ অঞ্চল অসমৰ আৰু এই বৰাকত আমাৰ কৃষক পৰিষদৰ শক্তি বৃদ্ধি আৰু অসম গণ পৰিষদৰ শক্তি বৃদ্ধি কৰাৰ কাৰণে মই কেইবাবাৰো আহিবৰ কাৰণে প্ৰগ্ৰেম কৰিছিলোঁ আজি দুবাৰ তিনিবাৰ প্ৰগ্ৰেম কৰি পেলাই মোৰ চকুৰ কিবা এটা অসুবিধাৰ কাৰণে কেঞ্চেল কৰিব লগা হৈছিল কিন্তু আজি আহিছোঁ আৰু গোটেইখিনি কথা আমাৰ সতীৰ্থসকলৰ লগত আলোচনা কৰিম আৰু ইয়াত কেনেকৈ গোটেই সকলোকে লৈ পেলাই আমি দলটো কেনেকৈ শক্তিশালী কৰিব পাৰোঁ তাৰ এটা আমি প্ৰচেষ্টা আজি কিবা প্ৰগ্ৰাম আছে নেকি আমাৰ বৰাকৰ বা শিলচৰত নিশ্চয় আছে আমাৰ দলৰ সাংগঠনিক সভাই আছে আৰু সেই সাংগঠনিক সভাবিলাকতে তেওঁলোকৰ গোটেই সতীৰ্থসকলৰ লগত মিলিত হৈ তেখেতসকলৰ লগত কেনেধৰণে আমি বৰাক ভেলীত আমি কাছাৰ করিমগঞ্জ হাইলাকান্দি এই তিনিখন জিলা এক সমন্বিত সমন্বয় সৃষ্টি কৰি ইয়াত আমি এক ভাল শক্তিশালী অসম গণ পৰিষদ প্ৰতিষ্ঠা কৰিব পাৰোঁ তাৰ কাৰণে আমি কাৰ্যসূচী বা আলোচনা আমি নিশ্চয় আগবঢ়াম স্যার বহুত দিন বাকী আছে এতিয়া আমি নিৰ্বাচন কেন্দ্ৰিকভাৱে এই ভ্ৰমণ নহয় এই ভ্ৰমণ হৈছে সাংগঠনিক শক্তি বৃদ্ধি কৰাৰ উদ্দেশ্য লৈহে নির্বাচনের সময় নিশ্চয় নির্বাচনের কথা চিন্তা করি এটা নির্বাচনলে যেহেতু বহুদিন বাকি আছে নির্বাচনের কথাটা এটা বাদ দিয়ে রাখছি।